5 digital hudot tokalwa lukor babe ahi porise bhal khobor hudot tokalole kuno etia ghurai dibo nalage je hokole itimote hudot tokaloise te lukor babe bhal khobor mukhyamantri himonto biswa kormai dangor ghokhona korise hudot tokalwa hokolo lukoke rehai dibo sarkare muhutor he gutapurno khobor janai asu hudot tokalwa lukor babe bhal khobor ahise mukhyamantri himonto biswa kormai dangor ghokhona korise ei khondorbot hudot lua toka kuneo ghurai dibo nalage boli teo koise অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ ডাঙৰ ঘোষণা হুদত যিসকলে টকা লৈছে তেওঁলোকৰ বাবে এই ঘোষণা কৰিছে তেওঁ হুদত টকা লোৱা সকলো লোককে ৰেহাই দিব চৰকাৰে টকা ধাৰ লোৱা লোকৰ বাবে নতুন ব্যৱস্থা আহিব এই ঘোষণা কৰিছে অসমৰ মুখ্যমন্ত্রী গৰাকী হুদত টকা লোৱা কোনো লোকে এটকাও ঘূৰাই দিব নালাগে আৰু বিশেষ আসনি আনি হুদ টকালোৱা লোকক চৰকাৰে ৰেহাই দিব বুলি এতিয়া প্ৰতিশ্ৰুতি দিছে এজন এজনকৈ হুদখোৰ লোকক গ্ৰেপ্তাৰ কৰিছে হিমন্ত চৰকাৰে আৰু তাৰ লগতে বৃহৎ ঘোষণা কৰিলে হুদ টকালোৱা লোকৰ বাবে 1 ফেব্ৰুৱাৰীৰ পৰা গ্ৰেপ্তাৰ হৈছে 141 জনকৈ হুদখোৰ যিটো ৰাজ্যৰ ভিন্ন প্ৰান্তত হুদখোৰক লৈ অভিযান অব্যাহত আছে হুদ টকালোৱা লোকৰ বাবে মুহূৰ্ত ডাঙৰ খবৰ আহি পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কঠোৰ নিৰ্দেশ দিয়াৰ পিছতে অসম আৰক্ষীয়ে দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তত দিনে নিশাই অভিযান চলাইছে বহু হুদখোৰক আটক কৰিবলৈ সক্ষম হৈছে আৰু তাৰ লগতে দেখিবলৈ পোৱা গৈছে যিসকল লোকে হুদত টকা লৈছিলে সেইসকল লোকৰ বাবে আচলতে ভাল খবৰ আহি পৰিছে হুদখোৰক গ্ৰেপ্তাৰ এফালে চলি আছে আৰু তাৰ বিপৰীত ছবি ইয়াত দেখিবলৈ পোৱা গৈছে কাৰণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হুদত টকা লোৱা লোকক এবাৰ ডাঙৰ ঘোষণা কৰিছে যিসকলে টকা লৈছিলে হুদত তেওঁলোকে এক টকাও ঘূৰাই দিব নালাগে এক বিশেষ আঁচনি আনিব আৰু তাৰ পিছতে তেওঁলোকে এই সুবিধা দিব সেইসকল লোকক যিসকল লোকে হুদত টকা লৈছিলে হুদত টকা লোৱা কোনো লোকে এটকাও ঘূৰাই দিব নালাগে বুলি ঘোষণা কৰিছে বিশেষ আঁচনি তেওঁলোকে আনি আছে আৰু এই হুদত যিসকল লোকে টকা লৈছিলে সেই সকল লোকক চৰকাৰে ৰেহাই দিব বুলি কৈছে এজন এজনকৈ হুদখোৰক গ্ৰেপ্তাৰ কৰিছে যিসকল হুদখোৰে আপোনাক হুদত থকাটি সম্পত্তি পাহাৰ গঢ়িছে সেইসকল লোকক গ্ৰেপ্তাৰ কৰিছে আৰু তাৰ সমান্তৰালকৈ যিসকল জনতাই হুদ লৈছিলে সেইসকলক আচলতে এয়া ঘোষণা তেওঁলোকৰ বাবে এই ডাঙৰ খবৰ হুদত টকা লোৱা লোকক ৰেহাই দিছে এতিয়া চৰকাৰে এটকাও তেওঁলোকে ঘূৰাই দিব নালাগে আৰু এই সন্দৰ্ভত এখন বিশেষ আঁচনি অসম চৰকাৰে আনিব আৰু সেই আঁচনিৰ অধীনত আপুনি সেই টকা এক টকাও আচলতে ঘূৰাই দিব নালাগে তেওঁ কি কৈছিলেনো শুনো আহক এই সুদত যে টকা ধাৰ লয় সুদখোৰবিলাকৰ দোকানখন মই বন্ধ কৰিব খুজিছো 100 টকা ধাৰ দিয়ে আকৌ 20 টকা বোলে সুদেই দিব লাগে মাহত আৰে এইটো এটা কি নতুন টেকনিক আৰম্ভ হৈ গ'ল কোনে কি ৰিচাৰ্চ কৰি কি কি উলিয়াই থাকে দুখীয়া মানুহক অত্যাচাৰ কৰাৰ কাৰণে সেইকাৰণে এতিয়া আমি অসমত সুদখোৰবিলাকৰ ওপৰতো আমি লাগি আছো দুদিন পিছত টিভিত পাবই যে সুদত লোৱা টকা কোনেও ঘূৰাই দিব নালাগে বুলি সেইটো ফ্ৰী হৈ যাব আপোনালোকৰ তাৰো ব্যৱস্থা এটা কৰি আছো দুই এদিনতে ঘোষণা পাবই কাৰ কাৰ সুদত টকা ধাৰ আছে ঠিক আছে হাত উঠাব নালাগে দিয়ক এইটো হাত উঠালে অলপ ঠিক নহ'ব এইটো ঠিক নহয় না 100 টকা ধাৰ লয় 20 টকা সুদ দিব লাগে 30 টকা সুদ দিব লাগে আমি অসমখন অলপ চিষ্টেমেটিক কৰিব লাগিব এই সুদত যে টকা ধাৰ লয় সুদখোৰবিলাকৰ দোকানখন মই বন্ধ কৰিব খুজিছো 100 টকা ধাৰ দিয়ে আকৌ 20 টকা বোলে সুদেই দিব লাগে মাহত আরে এইটো এটা কি নতুন টেকনিক আৰম্ভ হৈ গ'ল কোনে কি ৰিচাৰ্চ কৰি কি কি উলিয়াই থাকে দুখীয়া মানুহক অত্যাচাৰ কৰাৰ কাৰণে সেইকাৰণে এতিয়া আমি অসমত সুদখোৰবিলাকৰ ওপৰতো আমি লাগি আছো দুদিন পিছত টিভিত পাবই যে সুদত লোৱা টকা কোনেও ঘূৰাই দিব নালাগে বুলি সেইটো ফ্ৰী হৈ যাব আপোনালোকৰ তাৰো ব্যৱস্থা এটা কৰি আছো দুই এদিনতে ঘোষণা পাবই কাৰ কাৰ সুদত টকা ধাৰ আছে ঠিক আছে হাত উঠাব নালাগে দিয়ক এইটো হাত উঠালে অলপ ঠিক নহ'ব এইটো ঠিক নহয় না 100 টকা ধাৰ লয় 20 টকা সুদ দিব লাগে 30 টকা সুদ দিব লাগে আমি অসমখন অলপ চিষ্টেমেটিক কৰিব এয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য আপোনালোকে স্পষ্টকৈ শুনিবলৈ পাইছে যিসকল লোকে সুদত টকা লৈছিলে তেওঁলোকৰ বাবে এয়া ভাল খবৰ আপোনালোকে 1 টকাও ঘূৰাই দিব নালাগে আপোনালোকে যি সুদত টকা লৈছিলে সেয়া তেওঁলোকে মাফ কৰি দিব আৰু এখন বিশেষ আঁচনি আপোনালোকৰ বাবে অসম চৰকাৰে আনি আছে সুদত যিসকলে টকা লৈছিলে সেইসকলৰ সুবিধাৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰিছে অসম চৰকাৰে আৰু তাৰ লগতে সুদখোৰৰ যি দোকান সুদখোৰৰ যি ব্যৱসায় সেয়া সম্পূৰ্ণৰূপে শূন্য কৰিব সেয়া সম্পূৰ্ণৰূপে বন্ধ কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই সন্দৰ্ভত ইতিমধ্যে কঠোৰ নিৰ্দেশ দিছে আৰু তাৰ পিছতে অসমৰ
তৎপর হৈ পৰিছে ৰাজ্যৰ ভিন্ন প্ৰান্তত অভিযান চলাই আছে খুদখুৰসকলক ইজনৰ পিছত সিজন লোকক আটক কৰা দেখিবলৈ পোৱা গৈছে আৰু তাৰ লগতে জি হকল লোকক আসলেতে খুদত টকা দিছিলে সেই হকল লোকৰ বাবে অসম চৰকাৰে বিশেষ পদক্ষেপ গ্ৰহণ কৰিবলৈ গৈ আছে তেওঁলোকে এখন বিশেষ আসনি আনিব আৰু এই আসনিৰ জৰিয়তে জি হকলকে খুদত টকা লৈছিলে সেই হকলে এক টকাও ঘূৰাই দিব নালাগে তেওঁলোকৰ বাবে maaf কৰি দিয়া হ'ব এই বিশেষ আসনিৰ জৰিয়তে তেওঁলোকক অসম চৰকাৰে ইয়া বৃহত ৰেহাই দিবলৈ গৈ আছে আৰু সেই হকল লোকৰ বাবে এটা ডাঙৰ খবৰ খুদত টকা লোৱা জি হকলে আপুনি যদি খুদত টকা লৈ থৈছে তেতিয়া আপোনাৰ বাবে ভাল খবৰ আপুনি এক টকাও ইতিয়াৰ পৰা ঘূৰাই দিব নালাগে কাৰণ এখন বিশেষ আসনি আহি আছে আৰু সেই আসনিৰ অধীনত আপুনি জি টকা লৈছিলে খুদত সেয়া সম্পূৰ্ণৰূপে maaf কৰা হ'ব বুলি জানিব পৰা গৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ডাঙৰ ঘোষণা কৰিছে খুদখুৰৰ দোকান খুদখুৰ সম্পূৰ্ণৰূপে বন্ধ কৰাৰ জি প্ৰতিশ্ৰুতি তেওঁলোকে মনত বান্ধি লৈছে সেয়া সম্পূৰ্ণৰূপে আচলতে শেষ কৰিব আৰু তাৰ লগতে দেখিবলৈ পোৱা গৈছে খুদত যিসকল লোকে টকা লৈছে তেওঁলোকৰ হাৰাশাস্তি হৈছে বুলি অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে গতিকে সেইসকল লোকৰ বাবে ভাল খবৰ মুখ্যমন্ত্ৰীগৰাকীয়ে লৈ আহিছে এখন বিশেষ আঁচনি আনিব যাৰ বাবে যাৰ জৰিয়তে যিসকলে খুদত টকা লৈছিলে তেওঁলোকে এটকাও ঘূৰাই দিব নালাগে আৰু কি কৈছিলে পুনৰবাৰ মুখ্যমন্ত্ৰীগৰাকীৰ মন্তব্য আপোনালোকৰ আগত আগবঢ়াব বিচাৰিছোঁ এই খুদত যে টকা ধাৰ লয় খুদখুৰবিলাকৰ দোকানখন মই বন্ধ কৰিব খুজিছোঁ এশ টকা ধাৰ দিয়ে আকৌ বিশ টকা বোলে সুদেই দিব লাগে মাহত আরে এইটো এটা কি নতুন টেকনিক আৰম্ভ হৈ গ'ল কোনে কি ৰিচাৰ্চ কৰি কি কি উলিয়াই থাকে দুখীয়া মানুহক অত্যাচাৰ কৰাৰ কাৰণে সেইকাৰণে এতিয়া আমি অসমত খুদখুৰবিলাকৰ ওপৰতো আমি লাগি আছো দুদিন পিছত টিভিত পাবই যে সুদত লোৱা টকা কোনেও ঘূৰাই দিব নালাগে বুলি সেইটো ফ্ৰী হৈ যাব আপোনালোকৰ তারও ব্যবস্থাটা করে আছো দুই এদিনতে ঘোষণা পাবই কার কার সুদত টকা ধার আছে ঠিক আছে হাত উঠাব নালাগে দিয়ক এইটো হাত উঠালে অলপ ঠিক নহব এইটো ঠিক নয় না এশ টকা ধার লয় বিশ টকা সুদ দিব লাগে ত্রিশ টকা সুদ দিব লাগে আমি অসমখন অলপ সিস্টেমেটিক করব লাগিব এই সুদত যে টকা ধার